মৰমৰ ছাত্ৰ ছাত্ৰীসকল এইখন হৈছে দুহেজাৰ সোতৰ চনৰ গুণোৎসৱৰ দ্বিতীয় পৰ্যায়ৰ অষ্টম শ্ৰেণীৰ প্ৰথম দিনৰ ছেট এৰ অসমীয়াৰ কুৱেশ্যন বেপাৰ আজিৰ এই ভিডিঅ'টোত এই কুৱেশ্যন বেপাৰখনৰ উত্তৰখিনি কৰি দিবলৈ চেষ্টা কৰিম ভিডিঅ'টি শেহলৈকে চাই থাকিবা এক নম্বৰটো চোৱা অসমীয়া সাহিত্যত প্ৰতিমাৰ খনিকৰ বুলি কাক কোৱা হয় অসমীয়া সাহিত্যত প্ৰতিমাৰ খনিকৰ বুলি কাক কোৱা হয় অপশ্যন এত দিছিলে আনন্দ চন্দ্ৰ আগৰৱালাক অপশ্যন বি চন্দ্ৰ কুমাৰ আগৰৱালাক অপশ্যন চি হেমচন্দ্ৰ গোস্বামীক অপশ্যন ডি লক্ষ্মীনাথ বেজবৰুৱা অসমীয়া সাহিত্যত প্ৰতিমাৰ শনিকৰ বুলি কাষ কোৱা হয় শুদ্ধ উত্তৰ হ'ব অপশ্যন নম্বৰ বি চন্দ্ৰ কুমাৰ আগৰৱালাক চন্দ্ৰ কুমাৰ আগৰ আগৰৱালাক অসমীয়া সাহিত্যত প্ৰতিমাৰ শনিকৰ বুলি কোৱা হয় নেক্সট কুৱেশ্যন দুই নম্বৰ শৰাইঘাটৰ ৰণ কাৰ কাৰ মাজত হৈছিল ৰণ মানে হৈছে যুদ্ধ শৰাইঘাটৰ যি যুদ্ধ হৈছিল সেই যুদ্ধ কাৰ কাৰ মাজত হৈছিল সুধিছে অপশ্যন এত দিছিলে ইংৰাজ আৰু আহোম অপশ্যন বিত দিছিলে কোচ আৰু আহোম অপশ্যন চি মোগল আৰু আহোম অপশ্যন ডি ইংৰাজ আৰু মান কিন্তুমানকৈ নিশ্চয় সকলোৱে জানা শৰাইঘাটৰণ কাৰখাৰ মাজত হৈছিল মোগল আৰু আহোমৰ মাজত মোগলৰ সেনাপতি কোন আছিলে ৰামসিংহ আছিলে আৰু আহোমৰ সেনাপতি আছিলে লাচিত বৰফুকন আৰু সেই শৰাইঘাটৰ যুদ্ধটোত কোন জয়ী হৈছিলে লাচিত বৰফুকন জয়ী হৈছিলে যদিহে তোমালোকে আমাৰ ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'বা আৰু কাষতে থকা ঘণ্টা বুটামটো টিপি অল কৰি ল'ব তেতিয়া মই দিয়া ভিডিঅ'ৰ ন'টিফিকেশ্যন তোমালোকে পোনপ্ৰথমে পাম নেক্সট কুৱেশ্যনটো মন কৰা তিনি নম্বৰ ডায়েৰী লিখাৰ সময়ত এন ফ্ৰেংকৰ বয়স কিমান আছিল যেতিয়া এন ফ্ৰেংকে ডায়েৰীখন লিখিছিল তেতিয়া তেওঁৰ বাটাইৰ বয়স কিমান আছিলে সুধিছে অপশ্যন এইট দিছিলে দহ বছৰ অপশ্যন বি পোন্ধৰ বছৰ অপশ্যন চিত দিছিলে বিছ বছৰ অপশ্যন ডিত দিছিলে তেৰ বছৰ ইয়াৰে শুদ্ধ হ'ব অপশ্যন নম্বৰ ডি তেৰ বছৰ ডায়েৰী লিখাৰ সময়ত এন ফ্ৰাংসৰ বয়স আছিলে তেৰ বছৰ নেক্সট কুৱেশ্যন ফ'ৰ নম্বৰ চাৰি নম্বৰ অসমীয়া চুটিগল্পৰ জনক কোন অপশ্যন এ হেমচন্দ্ৰ গোস্বামী অপশ্যন বি লক্ষ্মীনাথ বেজবৰুৱা অপশ্যন চি ভবীন্দ্ৰ ভবেন্দ্ৰনাথ শইকীয়া অপশ্যন ডি মহিম বৰা ইয়াৰ ভিতৰত শুদ্ধ হ'ব অপশ্যন নম্বৰ বি অসমীয়া সাহিত্যত চুটিকল্পৰ জনক হৈছে লক্ষ্মীনাথ বেজবৰুৱাদেৱ পাঁচ নম্বৰ কোন দূৰ অতীতৰ ধ্যানম্ন যোগী তুমি তৱ পুণ্য হিৰণেৰে কৰিলা পবিত্ৰ ভূমি নীৰলে বজাই বিনা কোন কবি কাননত স্বৰ্গৰ বাতৰি আনি দিলা দেৱমূৰত কবিতাভাষীত কাক ধ্যানম্ন যোগী বুলি কৈছে এই যিভাখি কবিতা আছিলে এই কবিতাভাষীত কাক ধ্যানম্ন যোগী বুলি কৈছে অপশ্যন এড দিছিলে মাধৱদেৱক অপশ্যন বি হৰিদেৱক অপশ্যন চি দামোদৰ দেৱক অপশ্যন দ্বীপ দিছিলে শংকৰদেৱক মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱ গতিকে পাঁচ নম্বৰৰ শুদ্ধ উত্তৰ হ'ব অপচন নম্বৰ থ্ৰী মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱক কবিতাভাষীত ধ্যানমগ্ন যোগী বুলি কৈছে নেক্সট কুৱেশ্যন ছিক্স নম্বৰটো মন কৰা মই নাচিম ঢোল মৃদংগ সঞ্জয়ী নাই তোমালোকে চাপৰি মৰা কথাষাৰ কোনে গৈছিল কথা এই যিটো বাক্য আছিলে মই নাচিম ঢোল মৃদংগ সঞ্জয় নাই তোমালোকে কেৱল চাকৰি মৰা এই কথাখনে কৈছিল অপশ্যন এ দিছিলে লাচিত বৰফুকন অপশ্যন বি কোৱাম বৃদ্ধা হাজৰিকাই অপশ্যন চি ৰামচৰণে আৰু অপশ্যন ডি দিছিলে ৰামসিংহই শুদ্ধ উত্তৰ হ'ব অপশ্যন বি এই কথাষাৰি গৈছিলে মইনা সিংহ ঢোল মৃদংগ সঞ্জয়ী নাই তোমালোকে চাকৰি মৰা কথাষাৰ কৈছিলে কোৱাম বৃদ্ধা হাজৰিকাই অপশ্যন বি হ'ব শুদ্ধ উত্তৰ নেক্সট কুৱেশ্যনটো মন কৰা সাত নম্বৰ চৰাইদেউত থকা মৈদাম সংস্কৃতিৰ সৈতে পৃথিৱীৰ কোন দেশৰ মৈদাম সংস্কৃতিৰ সাদৃশ্য আছে চৰাইদেউত থকা মৈদাম সংস্কৃতিৰ সৈতে পৃথিৱীৰ কোনখন দেশৰ মৈদাম সংস্কৃতিৰ সাদৃশ্য আছে সুধিছে অপশ্যন এই আৰৱ দেশৰ অপশ্যন বি জাপান দেশৰ অপশ্যন চি চীন দেশৰ অপশ্যন ডি গ্ৰীচ দেশৰ শুদ্ধ হ'ব অপশ্যন চি চীন দেশৰ সংস্কৃতিৰ সাদৃশ্য আছে চৰাইদেউত থকা মৈদাম সংস্কৃতিৰ সৈতে বা লগত নেক্সট চাৰি নম্বৰ আন্তৰ্জাতিক নাৰী সবলীকৰণ আৰু সমমৰ্যাদাৰ বৰ্ষ হিচাপে ঘোষণা কৰা চনটো হ'ল আন্তৰ্জাতিক নাৰী সবলীকৰণ আৰু সমমৰ্যাদাৰ বৰ্ষ হিচাপে ঘোষণা কৰা চন কোনটো সুধিছে অপশ্যন এ দিছিলে দুই হাজাৰ এক চন অপশ্যন বি দুহেজাৰ পাঁচ চন অপশ্যন চি দুহেজাৰ ন চন অপশ্যন ডি দুহেজাৰ সোতৰ চন চুদ্ধোত্তৰ হ'ব অপশ্যন নম্বৰ এ দুই হাজাৰ এক চন আন্তৰ্জাতিক নাৰী সবলীকৰণ আৰু সমমৰ্যদাৰ বৰ্ষ হিচাপে ঘোষণা কৰা চনটো হৈছে দুহেজাৰ এক নেক্সট এটা শব্দত প্ৰকাশ কৰিবলৈ দিছে যেনে শিলত কটা শিল্প শিলত কটা শিল্প কি বুলি কোৱা হয় অপশ্যন এ দিছিলে স্থাপত্য অপশ্যন বি ভাস্কৰ্য অপশ্যন চি তেৰাকোটা অপশ্যন বি ডি মৃন্ময় শিলত কটা শিল্পক কোৱা হয় ভাস্কৰ্য বুলি অপশ্যন বিটো হ'ব শুদ্ধ নেক্সট দহ নম্বৰ প্ৰশ্ন সফলতা শব্দৰ বিপৰীত অৰ্থ বুজোৱা শব্দ হ'ল সফলতা শব্দটোৰ বিপৰীত অৰ্থ বুজোৱা শব্দ কি সুধিছে অপশ্যন এ দিছিলে কৃতজ্ঞতা অপশ্যন বিফলতা অপশ্যন চি অগ্ৰসৰতা অপশ্যন ডিৰ দৃশ্য নম্ৰতা সফলতাৰ ওপৰত কি হ'ব সফলতা বিফলতা এতিয়া এখন জাননী দিছে এই জাননীখন পঢ়ি এঘাৰ আৰু বাৰ নম্বৰ প্ৰশ্নৰ উত্তৰ দিবলৈ গৈছে গতিকে প্ৰথমতে আমি জাননীখন ধুনীয়াকৈ পঢ়ি লওঁ তাৰপিছত উত্তৰখিনি কৰিবলৈ চেষ্টা কৰিম ইয়াত দিছিলে ইয়াৰ দ্বাৰা শিৱসাগৰীয়া সাংস্কৃতিক প্ৰেমী ৰাইজক জনোৱা হ'ল যে শিৱসাগৰৰ অগ্ৰণী সাংস্কৃতিক অনুষ্ঠান সপ্তকে জ্যোতিপ্ৰসাদ আগৰৱালৰ জন্মদিনটো শিল্পী দিৱস হিচাপে উদযাপন কৰিবলৈ লৈছে সেইদিনা সন্ধিয়া সপ্তকৰ উদ্যোগত জ্যোতিপ্ৰসাদ আৰু ৰূপালেম নাটক মঞ্চস্থ কৰা হ'ব উক্ত অনুষ্ঠানত ৰাইজৰ উপস্থিতি কামনা কৰা হ'ল স্থান দিয়া আছিলে শিৱসাগৰ নাট্য মন্দিৰ সময় দিছিলে সন্ধিয়া ছয় বজাত তাৰিখ আছিলে দুহেজাৰ ওঠৰ চনৰ সোতৰ জানুৱাৰী এটা দিছিলে ভৱতীয় সম্পাদক সপ্তক গোষ্ঠী শিৱসাগৰ গতিকে এই জাননীখনৰ পৰা এই দুটা প্ৰশ্নৰ উত্তৰ দিবলৈ গৈছে ইয়াতে দিছিলে এঘাৰ নম্বৰটো কাৰ উদ্যোগত ৰূপালিম নাটকখন মঞ্চস্থ কৰিবলৈ লোৱা হৈছে অপশ্যন এইট দিছিলে সপ্তমৰ অপশ্যন বি সপ্তকৰ অপশ্যন চি সপ্তৰ শিৰ অপশ্যন ডি সপ্নৰ আমি ইয়াতে পালোঁ যে সপ্তক সপ্তকৰ উদ্যোগত জ্যোতিপ্ৰসাদৰ ৰূপালিম নাটকখনেই মঞ্চস্থ কৰিবলৈ লোৱা হ'ব অপশ্যন বিটো হ'ব শুদ্ধ বাৰ নম্বৰ দিছিল কোনজন শিল্পীৰ জন্মদিনটো শিল্পী দিৱস হিচাপে পালন কৰা হ'ব কোনজন শিল্পীৰ জন্মদিনটো শিল্পী দিৱস হিচাপে পালন কৰা হ'ব অপশ্যন এইট দিছিলে ফণী শৰ্মাৰ অপশ্যন বিষ্ণু প্ৰসাদ ৰাভাৰ অপশ্যন চি ভূপেন হাজৰিকাৰ অপশ্যন ডি দিছিলে জ্যোতিপ্ৰসাদ আগৰৱালাৰ ইয়াৰ শুদ্ধ হ'ব অপশ্যন নম্বৰ ডি জ্যোতিপ্ৰসাদ আগৰৱালাদেৱৰ জন্মদিনটো শিল্পী দিৱস হিচাপে পালন কৰা হ'ব এতিয়া আকৌ এটা দফা দিছে এই দফাটো পঢ়ি কি কৈছে এইবাৰ তেৰ আৰু চৈধ্য নম্বৰ প্ৰশ্নৰ উত্তৰ দিবলৈ দিছে এই দফাটোত কি দিছে চাওক মহাত্মা গান্ধীয়ে প্ৰাক স্বাধীন কালতেই নাৰীক অৰ্থনৈতিকভাৱে স্বাৱলম্বী কৰাৰ কথা চিন্তা কৰিছিল সাদী উদ্যোগেই আছিল এই ক্ষেত্ৰত গান্ধীজীৰ প্ৰথম পদক্ষেপ তেওঁ গংগা বেন মজুমদাৰ নামৰ এগৰাকী বিধৱা মহিলাৰ দ্বাৰা গুজৰাটৰ সবৰমতী আশ্ৰমত খাদী কাপোৰৰ উৎপাদনৰ পাতনি মেলিছে এতিয়া দফাটো আমি পঢ়িলোঁ তেওঁৰ চৈধ্য নম্বৰ প্ৰশ্নৰ উত্তৰটো এতিয়া আমি কৰিম তেৰ নম্বৰত দিছিল কোন মহিলাৰ দ্বাৰা গান্ধীজীয়ে সাদী কাপোৰৰ উৎপাদনৰ পাতনি মেলিছিল অপশ্যন এ অমলপ্ৰপা দাস অপশ্যন বি মীৰাবেন অপশ্যন চি চন্দ্ৰপ্ৰভা শইকীয়া অপশ্যন ডি গংগা বেন মজুমদাৰ আমি এইখিনি যে পালোঁ যে তেওঁ গংগাবেন মজুমদাৰ নামৰ এগৰাকী বিধৱা মহিলাৰ দ্বাৰা গুজৰাটৰ সবৰমতী আশ্ৰমত সাদী কাপোৰৰ উৎপাদনৰ পাতনি মেলিছিলে অপশ্যন ডিটো হ'ব শুদ্ধ সত্তৰ ফৰ্টিন নম্বৰ চৈধ্য নম্বৰ প্ৰশ্ন মহিলাক অৰ্থনৈতিকভাৱে সৱল স্বাৱলম্বী কৰাৰ বাবে গান্ধীজীয়ে কি উদ্যোগ স্থাপন কৰিছিল অপশ্যন এ খাদী উদ্যোগ অপশ্যন বি পুতলা উদ্যোগ অপশ্যন চি শিল্প উদ্যোগ অপশ্যন ডি মীন উদ্যোগ শুদ্ধ হ'ব অপশ্যন নম্বৰ এ খাদী উদ্যোগ মহিলাক অৰ্থনৈতিকভাৱে স্বাৱলম্বী কৰাৰ বাবে গান্ধীজীয়ে খাদী উদ্যোগ স্থাপন কৰিছিলে নেক্সট পোন্ধৰ নম্বৰ প্ৰশ্ন তলৰ কোনটো ফুল শব্দৰ সমৰ্থক মানে ফুল শব্দটোৰ সমৰ্থক শব্দ কোনটো অপশ্যন এ দিছিলে থ্ৰী অপশ্যন বি বৃক্ষ অপশ্যন চি পুষ্প অপশ্যন ডি পত্ৰ ফুল শব্দটোৰ সমৰ্থক শব্দ হ'ব পুষ্প অপশ্যন চিটো হ'ব শুদ্ধ সত্ৰ নেক্সট কুৱেশ্যন দহ নম্বৰ ছৰি ষোল্ল নম্বৰ ছিক্সটিন নম্বৰ বাক্যটোৰ শালি ঠাইত কোনটো উপযুক্ত প্ৰত্যয় বহিব সুধিছে শালি ঠাই দিয়া আছে গতিকে অপশ্যনবিলাকৰ ভিতৰত কোনটো উপযুক্ত প্ৰত্যয় বহিব শালি ঠাইখিনিত আমি লিখিব লাগে অপশ্যন এ দিছিলে চৰি বাক্যটো পঢ়ি লওঁ ৰিণাৰ চুলি ডেছ বৰ দীঘল গতিকে অপশ্যন এ দিছিলে খিনি অপশ্যন বিত দিছিলে বৰ অপশ্যন চিত দিছিলে গোচা অপশ্যন ডিত দিছিলে কোচা তোমালোকে হয়তো নিশ্চয় জানা চুলিৰ লগত কি বহে কি প্ৰত্যয় বহে কোচা ঋণাৰ চুলি কোচা বৰ দীঘল ঠিক আছে চুলি কোচা হ'ব অপশ্যন ডিটো হ'ব শুদ্ধ নেক্সট সেইনষ্ট যুক্তাক্ষৰটো ভাঙিলে হ'ব সেই নশ্ন যুক্তাক্ষৰটো ভাঙিলে কি হ'ব অপশ্যন এই দিছিলে মধিনে স যুগ নিয় অপশ্যন বি মধিনে স যুগ তৃতীয় স্ব অপশ্যন চি মধুনা স যুগ মধিন্ান্ন অপশ্যন ডি মধুনা স যুগ দৰ্যান্ন এনেকৈ সি নষ্টটো যুক্তাক্ষৰ ভাঙিলে কি হ'ব স্নটো আমি যদি যুক্তাক্ষৰ ভাঙোঁ তেতিয়া হ'ব মধিনা স যোগ নিয় অধীনৰ সযোগ নিয় হ'ব ক্ষয়ণীয় নেক্সট ওঠৰ নম্বৰ আকাশত চাং পতা মানে কি আকাশত চাং পতা শব্দটোৰ অৰ্থ কি অপশ্যন এ উৰিবলৈ চেষ্টা কৰা অপশ্যন ডি অস্বাভাৱিক কল্পনা কৰা অপশ্যন চি ভাবি থকা অপশ্যন ডি চিন্তা কৰি থকা গতিকে আকাশত চাংপতা শব্দটোৰ অৰ্থ হৈছে অস্বাভাৱিক কল্পনা কৰা নেক্সট ঊনৈশ নম্বৰ স্বদেশ শব্দৰ বিপৰীত স্বদেশ শব্দৰ বিশেষখন ৰুপটো কি স্বদেশ শব্দৰ বিশেষকৈ ৰূপটো কি সুধিছে অপশ্যন দিছে স্বদেশী অপশ্যন বি স্বদেশপ্ৰেমী অপশ্যন চি স্বদেশী অপশ্যন ডি দেশপ্ৰেমী স্বদেশ শব্দৰ কৃষিখন স্বৰূপটো হ'ব স্বদেশী বিশ নম্বৰ আস্থনা শব্দটোৰ বিপৰীত লিংগ বুজোৱা শব্দখনত এটা এটা বাক্য দিছে বাক্যটোত অলপ আস্থনা শব্দ এটা দিছে মানে শব্দ এটাৰ তলত আস্থানী দিয়া আছে এই যিটো আস্থানী দিয়া শব্দ আছে সেইটো বিপৰীত লিংগ বুজোৱা শব্দ সিও দিছে যেনে বিপৰীত লিংগ কেনেকুৱা মা দেউতা তেনেকুৱা ধৰণৰ ইয়াতে বাক্যটো দিছিল তেওঁ এইখন ঘৰৰ ডাঙৰ বোৱাৰী তেওঁ এইখন ঘৰৰ ডাঙৰ বোৱাৰী এই বোৱাৰী শব্দটোৰ বিপৰীত লিংগ পুজোৱা শব্দ কি হ'ব সুধিছে অপশ্যন এ দিছিলে পৌ অপশ্যন বি সন্তান অপশ্যন চি খুৰা আৰু অপশ্যন ডিত দিছিলে দাদা বোৱাৰীৰ বিপৰীত লিংগ পুজোৱা শব্দ হ'ব পৌ অপশ্যন এইটো হ'ব শুদ্ধ উত্তৰ গতিকে এইখিনিয়ে আছিল আজিৰ এই ভিডিঅ'টিত নেক্সট ভিডিঅ'টিত ইংৰাজীখিনি কৰি দিবলৈ চেষ্টা কৰিম যদিহে ভিডিঅ'টো চাই ভাল পাওঁ চেনেলটো ছাবস্ক্ৰাইব কৰিবা কুৱেশ্যন পেপাৰসমূহ ফেচবুক পেজত পাব যদি আজিলৈকে ফেচবুক পেজটো ফ'ল' কৰি দিয়া নাই ফ'ল' কৰি দিবলৈ নাপাহৰিবা লিংকসমূহ ডেছক্ৰিপশ্যনতে পাই যাব প্লে ডিচক্ৰিপশ্যনত গৈ ইংৰাজীখিনিও তোমালোকে চাই ল'বলৈ পাৰিবা